ৰাতিপুৱাৰ পৰা আজি বৰষুণ দি আছে আৰু আজি ভিডিঅ'টো আৰম্ভণি দুগুৱে কৰিব বিচাৰিছে মানে সি এতিয়া ক'বহে নোৱাৰে সি দৰ্জা মুখলৈ গৈ বুজাব বিচাৰিছে চা বাহিৰত বৰষুণ মই যাব পৰা নাই এতিয়া মই নমুটো কৰি লওঁ তাৰ পাছত দেখা যাব আৰু যে এই খিৰিকীত যে দেখিছে গামোচাৰ নিচিনা গামোচাই আৰু গামোচাৰ নিচিনা নহয় বছৰে যেনেকৈ এই তলত এইটো এই যে পাৰি দিছোঁ যে গামোচাখন চেঞ্জ কৰা হয় যে এখন এখন গামোচা থাকি যায় আৰু ভগৱানৰ ইয়াত ইউজ কৰা গামোচাখন আকৌ বেলেগত ইউজ কৰিবলৈও মন নাযায় এনেকৈ কৰি গামোচাবোৰ ভৰ্তি হৈ গৈ থাকে মই সেইকাৰণে এইবাৰ ইয়াত মানে সেই মস্ত এখন খিৰিকী আছে খিৰিকী থাকিলেতো ভালেই কথা বাৰু পোহৰ আহে বতাহ আহে কিন্তু পোহৰ বতাহৰ কাৰণে হ'লে এইফালে চাকিৰ কাৰণে প্ৰব্লেম ইফালে আমাৰ কেৰকেটুৱা আছে সেইকাৰণে মানে মই এনেকৈ চিলাই দিছিলোঁ কিন্তু গামোচাখনৰ যিহেতু ফুলকেইটা একেই নহয় সেইকাৰণে একেই সমানত মানে তলৰখিনি মই তলৰ যোনটো ফুলখিনি হয় সেইখিনি মিলাই দিছিলোঁ ভাবিছিলোঁ ওলমাই থৈ দিম বুলি কিন্তু প্ৰব্লেম নহয় ওপৰত আকৌ সেই যোনডাল লাঠিডালত পৰ্দাখন ভৰাই থৈছোঁ তাত মানে লাঠিডাল জোখে নহয়গৈ তাৰমানে এইটো খাবলৈ সেইটো খাবলৈ অকণমান ধৰিলেই লাঠিডাল পৰি থাকিব সেইকাৰণে মই এতিয়া ওলমাই তলৰ ফালে যোনটো ফুলৰ পাৰিটো মিলাই দিছিলোঁ কিন্তু এতিয়া ওলমাই দিব পৰা নাই মানে বেছি ওলমাই দিলে ৱেটত অকণমান পাই যাব ৱেট পালে বাই চান্স যদি পৰি যায় আকৌ সেইখন কিবা কাম বাঢ়িব ভাল নালাগিব সেইকাৰণে মানে এনেকৈ এতিয়া মই খিৰিকীখনত এনেকৈ ভৰাই থোৱা আছে সমানে মিলাই থোৱা আছে সেইকাৰণে ওপৰৰখিনি এনেকুৱা হৈ আছে নতুবা তলত অলপ ভালেই লাগিলেহেঁতেন যি নহওক মোৰ ভাল লাগিছে আৰু এইটো মানুহক দেখাবলৈ নহয় নিজে চাই ভাল লগাবলগীয়া কথা এটা সেইকাৰণে এনেকৈ ইউজ হৈ আছে গামোচাখন ভাল এটা কামত মোৰ ভাল লাগিছে বছ মানে চন্দা মাছকেইটা লৰাই যে চফা কৰি আছিলে দেখাইছিলোঁ তাৰপিছত এতিয়া এইখিনি মই ফ্ৰাই কৰি আছোঁ আৰু ৰেচিপিটো পূৰাকৈ দেখাব নোৱাৰিলোঁ মানে কি ইয়াত বহুত কিবাকিবি মছলাখিনি দি গৈছে এফালৰ পৰা মছলা মই ইউজ কৰিছোঁ সেইকাৰণে বেলেগে বনালে ৰেচিপি কণ্টিনিউ ধুনীয়াকৈ মানে চিৰিয়েলি দেখুৱাটো বহুত দিগদাৰ পটাপট এইটো দিব সেইটো দিব এতিয়া আমি হ'লো ভিডিঅ' বনাই থকা মানুহ যদি নিউ বুলি ভাবোঁ ৰেচিপি এটা দেখাওঁ বুলি ভাবোঁ তেতিয়া একদম ডিটেইলছত ভালকৈ দেখাম যদি কি দিলে মই আপোনাৰ গম পাওঁ বাৰু কিন্তু পালেও মানে দেখাবলৈ নহ'ল আৰু ফটাফট দি গৈ মই এফালৰ পৰা ইউজ কৰি মেলি এইখিনি খালি পিছত কেতিয়াবা দেখাম আৰু মাছটো হৈছে চন্দা মাছ আৰু আধা ঘণ্টামান থৈ দিয়া হ'ল মাছটো মেৰিনেট কৰি মেলি তাৰপিছত এতিয়া ভাজিছোঁ আৰু একদম ডাঙৰকৈ এনেকৈ গোটাকৈ ভজা হৈছে মাজতে পিছত আমি ভাগ বিতৰা কৰি ল'ম আৰু এবাৰ দেখুৱাই দিওঁ হে বস্তু এটা মাছটো হ'ল এইটো প্ৰথমতে হ'ল ননষ্টিক টাৱাখনত মই ভাজিছোঁ সেইকাৰণে ধুনীয়াকৈ ওলাই আহিছে আৰু প্ৰথমতে মানে ল'ৰাই ষ্টীলৰ এখন আছিলে সেইখনত পাতি দিছিলে এনেই সাধাৰণতে সেইখন লাগি নধৰে বাৰু আজি বা কেলৈ হ'ল নাজানো তাৰপিছত সেইকাৰণে মই মানে সেইখন চেঞ্জ কৰি পেলাই ননষ্টিক টাৱাখনত বনাইছোঁ আৰু এনেকৈ বনাই খাবলৈ কিন্তু ভাল হয় আৰু ইয়াত কি দিছোঁ নহ'লে মই লিখি দিম দেই মছলাখিনি তলত এতিয়া আপোনালোকে বনাই খাব পাৰিব অকল এইটো মাছ বুলি নহয় বেলেগ মাছ বনাই খালেও ভাল লাগে খালি এইটো মাছত বেছি ভাল লাগে কাৰণ অকণমান কাঁইটটো কম দিয়ে ইয়াত আৰু মাছৰো কিছুমান স্পেচিয়েল টেষ্ট থাকে নহয় এই মাছটো এই ৰেচিপিটোৰ কাৰণে উপযোগী লাই শাক কেইডালমান আছিলে ওপৰতে বুলি দুপৰীয়া টাইমত দি আছোঁ এতিয়া উল্টাই যেতিয়া দিম তেতিয়া সেইখিনি মছলাখিনি ওপৰৰ মছলাখিনি তাত লাগি ধৰিব
চাছ ভাজিলে চৌকা টৌকাবোৰ বৰ লেতেৰা হয় উপায় নাই পাছততো মোহা হ'বই বাৰু অকণমান এনেই চব দেখি থকা কাৰণে পটকৈ মোহাৰি নিছোঁ নহ'লে ভাল নালাগে খোৱা বোৱা হৈ গ'ল হ'লেনো কি হ'ব কামৰটো শেষ নাই ইটোৰ পাছত সিটোৰ পাছত সিটো একেখিনি কামেই হ'লেও কৰিবতো লাগিবই চাফ চিকুণ কৰিবতো লাগিবই এনেকৈ সময়বোৰ সকলোৰে দৰে মোৰো একেই আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা পালে জনাবলৈ একেবাৰে নাপাহৰিব এটা সাধাৰণ ভিডিঅ' সাধাৰণ ডেইলি দিনটোৰ ইটো সিটো আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ এইখিনি থবা তাত পানী পৰিব নহয় আজি আমাৰ ইয়াৰ পৰা ভগৱানে কৰাই দিছে কাম কৰ তহঁতৰ কাম বহুত কম হৈছে বহুত বেছি আৰাম হৈছে কৰ আৰাম মানুহে সঁচা বুলি ভাবিব আৰাম নকবা নাই নাই এইটোৱে হৈছে এই ভাবি থকা কামটো যে এইটো কৰিমকে আজি আৰু ভগৱানে কৰাই দিছে গোটেই পানী পৰিলে পানী পোৱাৰ কাৰণে গোটেই এতিয়া চেঞ্জ কৰিব লগা হৈছে আমাৰ ইয়াত মানে কোম্পানীৰ কাম বহুত বেয়া লেজি আজি ৰিপৰ্ট দিলে নহয় আমি ৰিপৰ্ট দিয়াৰ পিছত পাহৰিয়ে থাকিম যে কি আছিলে ৰিপৰ্টটো তেতিয়া আহিব এনেকুৱা মানে কণ্ডিশ্যন কিন্তু এতিয়া এইটো যোনটো সমস্যা আজি হ'ল এইটো মানে এনেকুৱা হ'লেতো বিপদে আছে কি হ'ল বাবু দিদি মচি ফোন নাই কৰা যে কি বেয়া পাইছে নেকি সোণমণিক আচৰিত কথা ফ্ৰিজত আমাৰ মেকুৰী সোমাই আছে দেই দুঠেঙীয়া মেকুৰী এইয়া ফ্ৰিজত আমাৰ মেকুৰী সোমাই আছে যোৱাকালি ভিডিঅ'টো এণ্ড কৰা নহ'লে এয়া হৈছে নেক্সট ডে আৰু আছিলে মহৰম গতিকে আমাৰ ঘৰৰ আগেদিয়ে মহৰমৰ এনেকৈ প্ৰচেছন গৈছিলে বহুত বছৰৰ মূৰত মহৰম এনেকৈ প্ৰচেছন দেখা পালোঁ একচুৱেলি মই তললৈ নামি যোৱা নাছিলোঁ আমাৰ যিহেতু পাহাৰৰ ওপৰত তললৈ নামি যাব লাগে মই এটা বিশেষ কামত লাগি আছিলোঁ চুৱেটাৰে নামি গৈছিলে আৰু নিজেই চাই লগতে অকণমান ভিডিঅ' কৰি আনিছিলে তাকে বোলো ভাবিলোঁ আপোনালোককো দেখাওঁ আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ইমানতে শেষ কৰিছোঁ পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে কুশলে হাঁহি মাতি কুশলে থাকক তাৰে আশাৰে ধন্যবাদ টাটা বাই বাই আৰু এই ভিডিঅ'টো মই মিউট কৰি থ'ব লগা হ'ল কিয়নো ইয়াত বহুত গান বাজনা বাজি আছিল কপিৰাইট আহি যাব পাৰে সেই গতিকে মই মিউট কৰি থৈছোঁ তাৰ বাবে